Hello, my dear student. Today, in this video, I am going to discuss about the Class 10 Social Science, the Political Science Chapter 1, Indian Democracy, and this one Part 4. Today's topic is Parliamentary Democracy in India, mane Bharat Borkhor Hongkhodiyo Gonotantra. Before going to discuss the Parliamentary Democracy in India, we must know what the Parliamentary Democracy is. মানে ভাৰতবৰ্ষৰ পাৰ্লিয়ামেণ্টৰী ডেমক্ৰেচিৰ বিষয়ে আলোচনা কৰাৰ আগতে আমি জনা দৰকাৰ যে পাৰ্লিয়ামেণ্টৰী ডেমক্ৰেচি মানেনো কি দ্য পাৰ্লিয়ামেণ্টৰী ডেমক্ৰেচি ইজ ছাচ এন এডমিনিষ্ট্ৰেটিভ ছিষ্টেম হুৱেৰ বাই দ্য হায়েষ্ট এডমিনিষ্ট্ৰেটিভ পাৱাৰ্ছ আৰ ভেষ্টেড ইন এ বডি হুইচ ইজ কনষ্টিটুৱেটেড উইথ দ্য পিপলছ ৰিপ্ৰেজেণ্টেটিভছ মানে পাৰ্লিয়ামেণ্টৰী ডেমক্ৰেচি হ'ল এনে এবিধ শাসন ব্যৱস্থা য'ত জনপ্ৰতিনিধিৰ দ্বাৰা জনপ্ৰতিনিধি মানে পিপলছ ৰিপ্ৰেজেণ্টেটিভছৰ দ্বাৰা গঠিত এটা সন্থা বা বডি যাৰ ওচৰত শাসনৰ মানে এডমিনিষ্ট্ৰেটিভ কৰাৰ যি পাৱাৰ বা ক্ষমতা সেই সৰ্বোচ্চ ক্ষমতা অৰ্পণ কৰা হয় ছাচ বডি কনষ্টিটিউটেড বাই পিপলছ ৰিপ্ৰেজেণ্টেটিভছ ইজ নোন এজ দ্য কংগ্ৰেছ ইন দ্য USA এণ্ড ইন ইণ্ডিয়া এণ্ড ইংলেণ্ড দ্য ছেম ইজ নোন এজ দ্য পাৰ্লিয়ামেণ্ট মানে পিপলছ ৰিপ্ৰেজেণ্টেটিভছেৰে গঠিত তেনে বডিক আমেৰিকা যুক্তৰাষ্ট্ৰত কংগ্ৰেছ বুলি কোৱা হয় আৰু ইণ্ডিয়া আৰু ইংলেণ্ডত তাক সংসদ বা পাৰ্লিয়ামেণ্ট বুলি কোৱা হয় মিনচ দ্য পাৰ্লিয়ামেণ্টাৰী ডেম'ক্ৰেচি ইজ এ বডি হুইচ ইজ কনষ্টিটিউটেড উইথ দ্য পিপলছ ৰিপ্ৰেজেণ্টেটিভছ এণ্ড দিছ বডি হেভ দ্য হায়েষ্ট এডমিনিষ্ট্ৰেটিভ পাৱাৰ্ছ এণ্ড দিছ বডি ইজ known as the Congress in the USA and in India and England this body is known as the Parliament. The Indian Parliament has been constituted with two houses namely the House of the People Lok Sabha and the Council of States Rajya Sabha. Mane Bharatar Parliament dukhon hodonere gothito Lok Sabha aru Rajya Sabha. Means in Indian Parliament there are two types of houses Lok Sabha and Rajya Sabha. Lok Sabha means House of the People and Rajya Sabha means the Council of States. The President of India is a part of the Indian Parliament. Mane Bharator ji Rashtrapati ba President teo Bharator Parliamentor eta guruttopurno ongo. In short, the democratic system where the Parliament is given utmost importance is regarded as the parliamentary democracy. মানে পাৰ্লিয়ামেণ্টক গুৰুত্ব দি পৰিচালিত হোৱা যি ডেম'ক্ৰেটিক ছিষ্টেম তাকে সহজ অৰ্থত পাৰ্লিয়ামেণ্টাৰী ডেম'ক্ৰেচি বুলি কোৱা হয় মিনচ দ্য পাৰ্লিয়ামেণ্টাৰী ডেম'ক্ৰেচি মিনচ দ্য ডেম'ক্ৰেটিক ছিষ্টেম হুৱেৰ দ্য মেইন ইম্পৰ্টেঞ্চ ইজ গিভেন টু দ্য পাৰ্লিয়ামেণ্ট ইন দ্য পষ্ট ইণ্ডিপেণ্ডেঞ্চ পিৰিয়ড দ্য ইণ্ডিয়ান পাৰ্লিয়ামেণ্টাৰী ডেম'ক্ৰেচি হেজ বিন এবল টু প্ৰভাইড এ গভৰ্ণমেণ্ট ডেট ইজ মষ্টলি ৰেছপনচিবল টু দ্য পিপল মানে স্বাধীনতাৰ পৰৱৰ্তী কালত সংবিধান বা কনষ্টিটিউশ্যন অনুসৰি ভাৰতবৰ্ষত প্ৰচলিত হোৱা পাৰ্লিয়ামেণ্টাৰী ডেম'ক্ৰেচিয়ে জনসাধাৰণৰ ওচৰত বিশেষভাৱে দায়বদ্ধ বা ৰেছপনচিবল এখন চৰকাৰ বা গভৰ্ণমেণ্ট গঠন কৰিছে দ্য মেকাৰ্ছ অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন হেড ফল'ড দ্য কনষ্টিটিউশ্যন অফ ইংলেণ্ড ইন পাৰ্টিকুলাৰ হোৱাইল এডপ্টিং এ পাৰ্লিমেণ্টাৰী ফৰ্ম অফ গভৰ্ণমেণ্ট ইন দ্য কনষ্টিটিউশ্যন মানে কনষ্টিটিউশ্যন মেকাৰসকলে আমাৰ দেশৰ কনষ্টিটিউশ্যনৰ যি পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভৰ্ণমেণ্ট তাক প্ৰৱৰ্তন কৰোঁতে বা এডপ্ট কৰাৰ ক্ষেত্ৰত ইংলেণ্ডৰ যি কনষ্টিটিউশ্যন তাক ফ'ল' কৰিছিল ইনফেক্ট দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935 হেড অলছো ইণ্ট্ৰডিউচড এ পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভৰ্ণমেণ্ট ইন এ লিমিটেড ফৰ্ম ইন দ্য প্ৰি ইণ্ডিপেণ্ডেঞ্চ ইণ্ডিয়া মানে 1935 চনৰ ভাৰত চৰকাৰৰ আইনখনেও সীমিত ৰূপত বা লিমিটেড ফৰ্মত প্ৰি ইণ্ডিপেণ্ডেঞ্চ ইণ্ডিয়াৰ বাবে পাৰ্লিয়ামেণ্টাৰী গভৰ্ণমেণ্টৰ পদ্ধতি আৰম্ভ কৰিছিল মিনচ ফৰ দ্য পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া দ্য মেকাৰ্ছ অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন দে হেড ফল'ড দ্য কনষ্টিটিউশ্যন অফ ইংলেণ্ড এণ্ড দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935 হেড অলছো ইণ্ট্ৰডিউচড এ পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভৰ্ণমেণ্ট ফৰ দ্য প্ৰি ইণ্ডিপেণ্ডেঞ্চ ইণ্ডিয়া উইথ এ লিমিটেড ফৰ্ম
The Indian Constitution has been influenced by the parliamentary system of England. Nevertheless, the makers of the Indian Constitution did not follow the English Constitution blindly. Instead, they gave due importance to the political and social conditions and the environment of India, and whatever ideas followed from England were Indianized to place in the Constitution. মানে যদিও ইংলেণ্ডৰ পাৰ্লিয়ামেণ্টাৰী চিষ্টেমৰ প্ৰভাৱ আমাৰ কনষ্টিটিউশ্যনৰ ওপৰত পৰিছিল তথাপিও আমাৰ কনষ্টিটিউশ্যন মেকাৰসকলে অন্ধভাৱে বা ব্লাইণ্ডলি ইংলেণ্ডৰ কনষ্টিটিউশ্যনখন ফ'ল' নকৰি ভাৰতবৰ্ষৰ ৰাজনৈতিক আৰু সামাজিক মানে ছ'চিয়েল আৰু পলিটিকেল অৱস্থাৰ ওপৰত গুৰুত্ব দিছিল আৰু লগতে পৰিৱেশ বা এনভাইৰমেণ্টৰ প্ৰতি চকু দি সকলো কথাকে ইণ্ডিয়ানাইজড মানে ভাৰতীয়কৰণ কৰি কনষ্টিটিউশ্যনৰ পাতত ঠাই দিছিল means the makers of the Indian Constitution did not follow the English Constitution blindly. They gave due importance to the political and social conditions and the environment of India. As a result, the Indian parliamentary democratic system has become quite exceptional. মানে সেইবাবে ভাৰতৰ পাৰ্লিয়ামেণ্টাৰী ডেমক্ৰেটিক চিষ্টেমটো কিছু ব্যতিক্ৰমধৰ্মী হয়। Exceptional means uncommon. The main differences between the parliamentary democratic system of India and that of England are মানে ইণ্ডিয়াৰ পাৰ্লিয়ামেণ্টাৰী ডেমক্ৰেটিক চিষ্টেম আৰু ইংলেণ্ডৰ পাৰ্লিয়ামেণ্টাৰী ডেমক্ৰেটিক চিষ্টেমৰ মাজত থকা মূল পাৰ্থক্যসমূহ হ'ল ফাৰ্ষ্টলি দ্য ইণ্ডিয়ান পাৰ্লিয়ামেণ্টাৰী ডেমক্ৰেচি মেক্স ইণ্ডিয়া এ ৰিপাব্লিক বাট ইংলেণ্ডছ পাৰ্লিয়ামেণ্টাৰী ডেমক্ৰেচি ইজ নট এ ৰিপাব্লিক Unlike in England, the head of the state in India's parliamentary democracy is not an hereditary person, while England's head king or queen is an hereditary one. India's head of the state is a person elected by the people. মানে প্ৰথমতে ভাৰতবৰ্ষৰ যি পাৰ্লিয়ামেণ্টাৰী ডেম'ক্ৰেচি সেইখন এখন গণৰাজ্য বা ৰিপাব্লিক কিন্তু ইংলেণ্ডৰ পাৰ্লিয়ামেণ্টাৰী ডেম'ক্ৰেচিটো গণৰাজ্য বা ৰিপাব্লিক নহয় আৰু লগতে ইংলেণ্ডৰ দৰে আমাৰ দেশৰ পাৰ্লিয়ামেণ্টাৰী ডেম'ক্ৰেচিৰ হেডজন পুৰুষানুক্ৰমে হোৱা ব্যক্তি নহয় ইংলেণ্ডৰ ৰজা অথবা ৰাণীৰ বিপৰীতে আমাৰ ৰাষ্ট্ৰপতি বা হেডজন জনগণৰ দ্বাৰা নিৰ্বাচিত হোৱা ব্যক্তি means firstly the Indian parliamentary democracy makes India a republic but England's parliamentary democracy is not a republic and the head of the state in India's parliamentary democracy is not an hereditary person the head of the state is a person elected by the people but in England the head king or queen is an hereditary one hereditary means the based on inheritance secondly The power and composition pattern of the upper house, that is Rajya Sabha, of India are quite different from that of the upper house, House of Lords of England. মানে তৃতীয়তে ভাৰতৰ পাৰ্লিয়ামেণ্টাৰী ডেম'ক্ৰেচিৰ আপাৰ হাউচ মানে ৰাজ্যসভাৰ যি গঠন আৰু ক্ষমতা মানে পাৱাৰ আৰু কম্পজিশ্যন সেয়া ইংলেণ্ডৰ আপাৰ হাউচ মানে হাউচ অৱ লৰ্ডছতকৈ বহুত বেলেগ means between the upper house of Indian parliamentary system and the upper house of England parliamentary system some differences are found according to the power and the composition pattern thirdly the parliament of England is most powerful in the parliamentary democratic system but India's parliament is not so powerful মানে তৃতীয়তে ইংলেণ্ডৰ পাৰ্লিয়ামেণ্টাৰী ডেম'ক্ৰেটিক চিষ্টেমটো বহুত শক্তিশালী হয় কিন্তু ভাৰতবৰ্ষৰ পাৰ্লিয়ামেণ্টাৰী ডেম'ক্ৰেটিক চিষ্টেমটো ইমান শক্তিশালী নহয় মিনচ দ্য পাৰ্লিয়ামেণ্টাৰী ডেম'ক্ৰেটিক চিষ্টেম অৱ ইংলেণ্ড ইজ মোৰ পাৱাৰফুল দেন দ্য ইণ্ডিয়াজ পাৰ্লিয়ামেণ্টাৰী ডেম'ক্ৰেটিক চিষ্টেম Ultimately, the Indian Constitution has created the parliamentary democracy making suitable to Indian situation, which has been able to present India as a distinguished parliamentary democratic country in front of the world. মানে ভাৰতবৰ্ষৰ পৰিৱেশ আৰু পৰিস্থিতি মানে ইণ্ডিয়াৰ যি চিটুৱেশ্যন তাৰ সৈতে খাপ খোৱাকৈ কনষ্টিটিউশ্যনখনে প্ৰৱৰ্তন কৰা যি পাৰ্লিয়ামেণ্টাৰী ডেম'ক্ৰেটিক চিষ্টেম সেই চিষ্টেমে আমাৰ দেশখনক ৱৰ্ল্ডৰ ভিতৰতে এখন মৰ্যাদাসম্পন্ন পাৰ্লিয়ামেণ্টাৰী ডেম'ক্ৰেটিক কাণ্ট্ৰি মানে সংসদীয় গণতান্ত্ৰিক ৰাষ্ট্ৰ হিচাপে প্ৰতিষ্ঠা কৰাত সফল হৈছে
Means, according to the Indian situation, the Indian constitution has created the parliamentary democracy for India, and which has been able to present India as a very successful parliamentary democratic country in front of the world.